I present the budget for the year 2021-2022. প্রত্যাহ্বান স্বীকাৰ কৰি সংসদত দাখিল সাধাৰণ বাজেট। বিজেপি চৰকাৰৰ নৱমখন বাজেট উত্থাপন কৰাৰ পূৰ্বেই কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক দেখা গ'ল এনে ৰূপত। বাজেটত জনকল্যাণমুখী আঁচনি আৰু উদ্যোগৰ ব্যৱস্থা কথা কৈ বাজেট ভাষণ আৰম্ভ হ'ল কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ। Within 48 hours of declaring a 3-week long complete lockdown, the Prime Minister announced the Pradhan Mantri Garib Kalyan Yojana, valued at 2.76 lakh crores, that provided free food grains to 800 million people, free cooking gas for 80 million families for months, and cash directly to over 400 million farmers, women, elderly, the poor and the needy. কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ তৃতীয়খন বাজেট হিচাপে এই সাধাৰণ বাজেটত অৰ্থনৈতিক সংস্কাৰৰ বাবে ৬টা স্তম্ভৰ ওপৰত বিশেষ গুৰুত্ব দিয়া হৈছে। ১ নম্বৰত স্বাস্থ্যসেৱা আৰু আন্তঃগাঁথনি উন্নয়ন, 2 নম্বৰত নিৰ্মাণ খণ্ডৰ অধিক উত্তৰণত গুৰুত্ব, 3 নম্বৰ স্তম্ভত কৃষি সংস্কাৰ আৰু কৃষকৰ ওপৰত গুৰুত্ব, 4 নম্বৰ স্তম্ভ হিচাপে মানৱ সম্পদৰ বিকাশ উন্নয়ন, 5 নম্বৰ স্তম্ভত গৱেষণা আৰু উন্নয়নক অগ্ৰাধিকাৰ, 6ষ্ঠ স্তম্ভত ন্যূনতম চৰকাৰ আৰু অধিক সুশাসনৰ বিশেষ গুৰুত্ব। করোনাকালীন সময় লকডাউন আদি বিভিন্ন বিষয় উত্থাপন কৰি দেশৰ যুৱচামৰ বাবে আটাইতকৈ প্ৰয়োজনীয় স্বনিয়োজনৰ বাট আৰু আত্মনিৰ্ভৰশীল ভাৰতৰ বাবে ২৭.১ লাখ কোটি টকাৰ পুঁজিৰ কথা ক'লে কেন্দ্ৰীয় বিত্তমন্ত্ৰীয়ে। স্বাস্থ্য খণ্ডটো দিয়া হ'ল বিশেষ গুৰুত্ব। অৰ্থনৈতিক সংস্কাৰৰ ৬টা স্তম্ভৰ প্ৰথমটো স্তম্ভ হিচাপে স্বাস্থ্য খণ্ডত বিশেষ গুৰুত্ব দিয়াৰ কথা কৈ দেশত স্থাপন হ'ব ১৭,০০০ গ্ৰাম্য আৰু ১১,০০০ নগৰীয়া স্বাস্থ্য কেন্দ্ৰ। করোনার ভ্যাকসিনের বাবে ৩৫,০০০ কোটি টাকার বাজেট। করোনা এতিয়াও শেষ হোৱা নাই, বাজেট ভাষণতো স্বীকাৰ কেন্দ্ৰীয় বিত্তমন্ত্ৰীৰ। Today, India has 2 vaccines available and has begun immediately safeguarding not only her own citizens against COVID-19 but also those of 100 or more countries. It is added comfort to know that 2 or more vaccines are also expected soon. এই বাজেট ভাষণ প্রসঙ্গতে ব্যক্তিগত বাহন ২০ বছৰ আৰু বাণিজ্যিক বাহন চলাব পাৰিব ১৯ বছৰ। মেদ উকলা বাহনৰ বাবে স্ক্ৰেপ স্থাপনত গুৰুত্ব আৰোপ কৰি বায়ু প্ৰদূষণ ৰোধৰ বাবে এনে ব্যৱস্থা লোৱাৰ কথা সদৰি কৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে। Vehicles would undergo fitness tests in automated fitness centers after 20 years in case of personal vehicles and after 15 years in case of commercial vehicles. Details of the scheme will be separately shared by the ministry. সাধাৰণ বাজেটৰ অংশবিশেষ ৰেল বাজেটৰো বিশেষ গুৰুত্ব আছে দেশৰ অৰ্থনৈতিক পৰিকাঠামো। নতুন ৰাষ্ট্ৰীয় ৰেল যোজনা ঘোষণা বিত্তমন্ত্ৰী সীতাৰমণৰ। সকলো বটগছ ৰেল সেৱা বৈদ্যুতিকৰণৰ ব্যৱস্থা কৰাৰ কথা উল্লেখ কৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে। ২৭খন চহৰত মেট্ৰ' ৰেল ব্যৱস্থা চলি আছে আৰু নতুনকৈ সৰু চহৰতো উপলব্ধ হ'ব মেট্ৰ' ৰেল। ভাৰতীয় ৰেল সেৱাৰ বাবে ১ লাখ ১০ কোটি টকা ধাৰ্য কৰা হৈছে বাজেটত। A total of 702 kilometers of conventional metro is operational and another 1,016 kilometers of metro and RRTS is under construction in 27 cities. কৃষি ক্ষেত্ৰতো সৰ্বাধিক গুৰুত্ব দিয়া হৈছে এইবাৰৰ বাজেটত। কৃষকৰ বাবে বিশেষ ৰেহাই আৰু উৎপাদিত ফচলৰ সমৰ্থন মূল্য বৃদ্ধিত গুৰুত্ব। পশুপালন দুগ্ধ উন্নয়নত ৪০,০০০ কোটি, কৃষকৰ বাবে ৩৬,০০০ কোটি টকা। আনপিনে ১,৭২,৭৭২ কোটি টকা MSP দৰত কৃষকৰ ফচল ক্ৰয়ৰ ব্যৱস্থাৰ কথাও উল্লেখ আছে কেন্দ্ৰীয় বিত্তমন্ত্ৰীৰ বাজেট ভাষণত। We are enhancing the allocation to the Rural Infrastructure Development Fund from 30,000 crores to 40,000 crores. The micro irrigation fund with a corpus of 5,000 crores has been created under NABARD. I propose to double it by augmenting it by another 5,000 crores to boost value addition in agriculture and allied products and their exports. The scope of Operation Green Scheme that is presently applicable to only tomatoes, onions and potatoes will be enlarged to include 22 perishable crops. শিক্ষা খণ্ডৰ ওপৰতো গুৰুত্ব আৰোপ কৰা হৈছে এইবাৰৰ বাজেটত। নতুন শিক্ষানীতিৰ আধাৰত উচ্চ শিক্ষা আয়োগ গঠনৰ প্ৰস্তাৱ দিয়া হৈছে। ১০০খন নতুন সৈনিক স্কুল, আদিবাসী এলেকাত ৭৫৮খন একলব্য স্কুল স্থাপনত গুৰুত্ব। More than 15,000 schools will be qualitatively strengthened to include all components of the national education policy. They shall emerge as exemplar schools in their regions, hand-holding and mentoring other schools to achieve the ideals of policy. 100 new Sainik schools will be set up in partnership with NGOs, private schools and states. Higher education. In Budget 2019-20, I had mentioned about the setting up of a higher education commission in India. We would be introducing the legislation this year to implement the same. It will be an umbrella body having 4 separate vehicles for standard setting, accreditation, regulation and funding. চাহ শ্রমিকৰ বাবে ১,০০০ কোটি, ডিজিটেল ইণ্ডিয়া ৩,৭০০ কোটি টকা ধাৰ্য কৰা হৈছে। আনপিনে এই বাজেটত পিএম আত্মনিৰ্ভৰ সুস্থ ভাৰত যোজনাৰ বাবে ৬,১৮০ কোটি টকা ধাৰ্য কৰা হৈছে। স্বাস্থ্য খণ্ডলৈ অনুদান ১৩৭% বৃদ্ধিৰ বিষয়টো অতিকে গুৰুত্বপূৰ্ণ। আৰু স্বাস্থ্য খণ্ডৰ বাবে সৰ্বমুঠ ২,২২,০০০ কোটি টকা ধাৰ্য কৰা হৈছে। বস্ত্ৰ উদ্যোগকো বিশেষ গুৰুত্ব দি ৭খন মেগা টেক্সটাইল পাৰ্ক, ৪খন নেশ্যনেল ইনষ্টিটিউট অৱ ডায়েৰলজি নিৰ্মাণৰ উপৰিও ৫ ট্ৰিলিয়ন অৰ্থনীতিৰ পৰিকল্পনা বাস্তৱায়িত কৰিবলৈ মেনুফেকচাৰিং ছেক্টৰ, ৰাষ্ট্ৰীয় ঘাইপথৰ উন্নয়নকে ধৰি বহুকেইটা আন্তঃগাঁথনি বিষয়ত গুৰুত্ব আৰোপ কৰা হৈছে। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ঘোষণা, এই কেন্দ্ৰীয় বাজেটে ৬ নিযুতৰ বাট অধিক মুকলি কৰিব।